অসমৰ বিদ্যুতৰ বিলক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আন এটা বৃহৎ ঘোষণা কৰিছে। সরকারে হাতত লৈছে এক নতুন আঁচনি, বিনামূলীয়া হব আপোনালোকৰ বিদ্যুৎ। এই কথা আনুষ্ঠানিকভাৱে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিছে। বিদ্যুতৰ বিলক লৈ আৰু কৰিব নালাগে প্ৰতিবাদ। বিদ্যুতৰ বিল দেখি চিন্তিত হব নালাগে আপুনি। দিন সলনি হব ৰাজ্যত। আপুনি মই কেতিয়াও নভবা পরিকল্পনা কৰিছে ৰাজ্য চৰকাৰে। সম্পূৰ্ণ বিনামূলীয়া হবলৈ গৈ আছে আপোনাৰ বিজুলী। ঠিকেই শুনিছে, বিদ্যুতৰ বিল আপুনি দিব নালাগে। ওলোটাই ইলেক্ট্ৰিচিটি বোর্ডৰ পৰা আপুনি উপার্জন কৰিব পাৰিব টকা। চিৰদিনৰ বাবে দৰিদ্ৰ লোকৰ বিদ্যুতৰ বিলৰ সমস্যা দূৰ কৰিবলৈ গৈ আছে চৰকাৰে। আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। আমি প্ৰত্যেক ঘৰৰ ওপৰতে সোলাৰ ৰুফটপ লগাম, তাৰ পৰা বিদ্যুৎ উৎপাদন হ'ব 300 ইউনিট। আমাক সাধাৰণ পৰিয়ালক লাগে 100 ইউনিট ইলেক্ট্ৰিচিটি, 200 ইউনিট আমি ইলেক্ট্ৰিচিটি বোর্ডক বিক্ৰী কৰি দিম। ঘরে ঘরে সরকারে লগাব সোলার প্যানেল, 300 ইউনিট বিজুলী বিনামূলীয়াকৈ লাভ করব প্রতিটো পরিয়ালে। 100 ইউনিট বিজুলী ব্যবহার করে বিক্রি করব 200 ইউনিট বিজুলী। প্রধানমন্ত্রী সূর্যোদয়া আসনির জড়িয়ে এই সুবিধা লাভ করব কোটি কোটি লোকে। নিজের বিলের টাকাটা দিব নালাগে, উল্টাই আমি ইলেকট্রিসিটি বোর্ডৰ পৰা টকা উপার্জন কৰিব পাৰি। সোলার ৰুফটপৰ এটা ডাঙৰ আসনি মোদী ডাঙৰিয়াই লৈ আহি আছে। বিদ্যুতৰ বিল বৃদ্ধি, বিদ্যুতৰ লুকাভাকুৰ সমস্যা চিৰদিনৰ বাবে ৰাজ্যত নোহোৱা হ'ব। ৰাজ্যত আহিব পৰিৱৰ্তন। প্রধানমন্ত্রী সূর্যোদয়া আসনের সুবিধা লাভ কৰিবলৈ হলে সম্পূর্ণ অনলাইন মাধ্যমত আপোনালোকে আবেদন কৰিব লাগিব। আবেদনের পাছতেই আরম্ভ হব বাছনি প্রক্রিয়া। নিউজ ডেস্ক রিপোর্ট, এনবি নিউজ। বিদ্যুতৰ বিলক লৈ আৰু কৰিব নালাগে প্ৰতিবাদ। বিদ্যুতৰ বিল দেখি চিন্তিত হব নালাগে আপুনি। দিন সলনি হব ৰাজ্যত। আপুনি মই কেতিয়াও নভবা পরিকল্পনা কৰিছে ৰাজ্য চৰকাৰে। সম্পূৰ্ণ বিনামূলীয়া হবলৈ গৈ আছে আপোনাৰ বিজুলী। ঠিকেই শুনিছে, বিদ্যুতৰ বিল আপুনি দিব নালাগে। ওলোটাই ইলেক্ট্ৰিচিটি বোর্ডৰ পৰা আপুনি উপার্জন কৰিব পাৰিব টকা। চিৰদিনৰ বাবে দৰিদ্ৰ লোকৰ বিদ্যুতৰ বিলৰ সমস্যা দূৰ কৰিবলৈ গৈ আছে চৰকাৰে। আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। আমি প্ৰত্যেক ঘৰৰ ওপৰতে সোলাৰ ৰুফটপ লগাম, তাৰ পৰা বিদ্যুৎ উৎপাদন হ'ব 300 ইউনিট। আমাক সাধাৰণ পৰিয়ালক লাগে 100 ইউনিট ইলেক্ট্ৰিচিটি, 200 ইউনিট আমি ইলেক্ট্ৰিচিটি বোর্ডক বিক্ৰী কৰি দিম। ঘরে ঘরে সরকারে লগাব সোলার প্যানেল, 300 ইউনিট বিজুলী বিনামূলীয়াকৈ লাভ করব প্রতিটো পরিয়ালে। 100 ইউনিট বিজুলী ব্যবহার করে বিক্রি করব 200 ইউনিট বিজুলী। প্রধানমন্ত্রী সূর্যোদয়া আসনির জড়িয়ে এই সুবিধা লাভ করব কোটি কোটি লোকে। নিজের বিলের টাকাটা দিব নালাগে, উল্টাই আমি ইলেকট্ৰিচিটি বোর্ডৰ পৰা টকা উপার্জন কৰিব পাৰি। সোলাৰ ৰুফটপৰ এটা ডাঙৰ আসনি মোদী ডাঙৰিয়াই লৈ আহি আছে। বিদ্যুতৰ বিল বৃদ্ধি, বিদ্যুতৰ লুকাভাকুৰ সমস্যা চিৰদিনৰ বাবে ৰাজ্যত নোহোৱা হ'ব। ৰাজ্যত আহিব পৰিৱৰ্তন। প্রধানমন্ত্রী সূর্যোদয়া আসনের সুবিধা লাভ করবলে হলে সম্পূর্ণ অনলাইন মাধ্যমত আপনাদের আবেদন করব লাগিব। আবেদনের পাছতেই আরম্ভ হব বাছনি প্রক্রিয়া। নিউজ ডেস্ক রিপোর্ট, এনবি নিউজ।